আজি তোমালোকৰ মাজলৈ ITI certificationৰ সেকেন্ড পাৰ্টটো লৈ আহিছো ইয়াতে সেফটিৰ ওপৰত বহুত ইম্পৰ্টেন্ট কোৱেশ্চন যিখিনি প্ৰিভিয়াস পাৰ্টত ডিসকাস কৰিছিলো আৰু বাকি যিখিনি আছিল সেইখিনি আজি তোমালোকৰ মাজলৈ লৈ আহিছো আমি দেৰি নকৰি আহা ভিডিওটো আৰম্ভ কৰো ফাৰ্স্ট কোৱেশ্চনটো হল what is smothering in extinguishing of fire ফায়াৰত তাৰ মানে দমন ফায়াৰ মানে তোমাৰ জুই extinguishing কৰাৰ যেটো স্মথাৰিং মানে দমন কৰা যেটো প্ৰসেস হেতু তোমাক কি বুলি কৈছে ইয়াত যে এডিং দা ফুয়েল এলিমেন্ট টু দা ফায়াৰ ফায়াৰত কি আমি কি এডিং কৰিম নেকি ফুয়েল ইন্ধন আমি যোগ কৰিম নেকি ৰিমুভিং দা ফুয়েল এলিমেন্ট ফ্ৰম দা ফায়াৰ ৰিমুভ কৰিম নেকি ইউজিং দা ওয়াটাৰ টু লয়াৰ দা টেম্পারেচার কমাৰ কাৰণে পানী ব্যৱহাৰ কৰিম নেকি না আইসোলেটিং দা ফায়াৰ ফ্ৰম দা সাপ্লাই অফ অক্সিজেন নে বেলেগ আইসোলেট কৰা মানে বেলেগ কৰা সেপাৰেট কৰি দিয়া ফায়াৰ ফ্ৰম দা সাপ্লাই অফ অক্সিজেন যিখিনিৰ পৰা অক্সিজেন তাৰ মানে ফায়াৰলৈ মানে অক্সিজেন গৈ আছে সেইখিনি গতিকে আনসাৰটো হ'ব আইসোলেটিং দা ফায়াৰ ফ্ৰম দা সাপ্লাই অফ অক্সিজেন এটো হ'ব কারেক্ট আনসার কোশ্চেনটো কি কৈছে আকৌ এবাৰ চাই লোৱা হোৱাট ইজ স্মথাৰিং ইন এক্সটিংগুইশিং অফ ফায়াৰ কি কৰিলে extinguishing of fire ফায়াৰটো মানে extinguish হ'ব স্মথাৰিং মানে দমন কৰিব পাৰি কি কৰিলে জুইটো মানে নুমাব পাৰিম হেতুৱে বিচাৰিছে গতিকে আমাৰ আনসাৰটো হ'ব আইসোলেটিং দা ফায়াৰ ফ্ৰম দা সাপ্লাই অফ অক্সিজেন নেক্সট কোৱেশ্চনটো আছে হুইচ ইজ দা ফিজিক্যাল হ্যাজার্ডটো কি হ'ব স্মোকিং হ'ব ভাইব্রেশন হ'ব corrosive ৰেডিও এক্টিভ গতিকে আমি নিশ্চয় জানো এটো হ'ব ভাইব্রেশন ফিজিক্যাল হ্যাজার্ডত কি হ'ব ভাইব্রেশন Next question. Which is the correct sequence of operation to be performed when use the fire extinguisher? যেতে আমি ফায়ার এক্সটিংগুইশার আমি ব্যবহার করিম তলৰ কোনটো সিকোয়েন্স মানে কারেক্ট হয় সিকোয়েন্স মানে কোনটোৰ পিছত কোনটো কৰিব লাগিব অপশনত আছে পুল এইম স্কুৱেজ সুইপ বিত আছে পুল এইম সুইপ স্কুৱেজ পুশ arrange squeeze sweep last one is pull arrange sweep squeeze pull মানে কি এটো টানা হেতু জানো পুশ মানে ঠেলা ঠেলি কৰা ভাত ধাক্কা দিয়া নকা স্কুইজ মানে চাপ দিয়া সুইপ মানে পরিষ্কার কৰা নকা হ্যাঁ arrange মানে তো জানোই আমি ব্যবস্থা কৰা ই কৰা গতিকে ইয়াতে হ'ব পুল অপশন আনসারটো হ'ব পুল এইম স্কুইজ সুইপ পুল মানে টানিম কি টানিম আমি ফায়ার এক্সটিংগুইশাৰৰ যাতে আছে হেতু আমি খুলিলো এইম কোত জুই লাগিছে হেতু আমি এইম মানে টার্গেট কৰিবলৈ যে এখিনি জুই লাগিছে হেতু আমি চাব লাগিব স্কুইজ মানে চাপ দিয়া তাৰ পিছত তাতে এটা প্ৰেসাৰ ইউজ কৰিম প্ৰেসাৰ ইউজ কৰিলে তোমাৰ কি হ'ব এক্সটিংগুইশাৰৰ পৰা যিখিনি লিকুইড আছে বা ফৰ্ম আছে বা যেনকা তুমি ফায়ার এক্সটিংগুইশাৰ ইউজ কৰিবা সেই হিচাপত তোমাৰ মানে বস্তুখিনি ওলাই আহিব তাৰ পিছত সুইপ মানে তোমার কি হবে এটো পরিষ্কার করা যিখিনি জুই লাগিছে সেইখিনি আমি কি কৰিম এনেকে ঘুৰাই আমি জুইখিনি নুমাই দিম গতিকে আনসারটো হ'ব পুল এইম স্কুইজ সুইপ কোশ্চেন নম্বর নেক্সট কোশ্চেন হুইচ স্টেপ অফ দা 5S কনসেপ্ট রেফার্স স্ট্যান্ডার্ডাইজেশন আমি নিশ্চয় পাইছো 5S কনসেপ্টৰ বিষয়ে গতিকে তাতে কি কৈছে স্ট্যান্ডার্ডাইজেশন যেটো হেতু কোনটো স্টেপত আছে স্টেপ 1 স্টেপ 2 স্টেপ 3 স্টেপ 4 গতিকে আনসারটো হ'ব স্টেপ 4 স্ট্যান্ডার্ডাইজেশন শর্ট শাইন এনেকা আমি পাইছিলো যে হেখিনি বস্তু তোমালোক হলো ভালকে চাবা তারপর এটা দুটা কোশ্চেন থাকে গতিকে এটো স্ট্যান্ডার্ডাইজেশন যেটো আছে হেতু স্টেপ 4 ত আছে নেক্সট কোশ্চেন হুইচ ফ্লায়ার ইজ ইউজড ফর মেকিং ওয়্যার হুকস এন্ড লুপস কোনটো প্লেয়ার তার মানে ব্যবহার করা হয় ফর মেকিং ওয়্যার হুকস এন্ড লুপসৰ ক্ষেত্ৰত কোনটো ফ্লায়ার ইউজ করা হয় ফ্ল্যাট নোজ ফ্লায়ার লং নোজ রাউন্ড নোজ এন্ড ডায়াগোনাল কাটিং ফ্লায়ার নিশ্চয় আমি জানো এটো আনসার হ'ব রাউন্ড নোজ ফ্লায়ার অর থ্রু দিহে আমি কি কৰো মেকিং ওয়্যার হুকস এন্ড লুপস আনসারটো হ'ব সি নেক্সট কোশ্চেনটো আছে What is the background color of warning signs in the basic category? Basic category ক্ষেত্ৰত warning color যেটো আছে
হেটোৰ ব্যাকগ্ৰাউন্ড কালাৰটো কেনেকুৱা থাকে তাৰ মানে হেটো ব্লু হোৱাইট ইয়েলো গ্ৰীন আনসাৰটো হ'ব ইয়েলো কালাৰৰ ব্যাকগ্ৰাউন্ড যদি থাকে তেনেহলে আমি হেটো কি সাইন বুলি ভাবিম বেসিক ক্যাটেগৰীৰ ক্ষেত্ৰত ওয়াৰ্নিং সাইন বুলি আমি ভাবিম এটো মনত ৰাখিবা ইন্ডাষ্ট্ৰিত খুব ইম্পৰ্টেন্ট হয় ইয়েলোটো আমাৰ নেক্সট কোৱেশ্চন আছে which type of fire extinguisher is used for fire on electrical equipment ইলেকট্ৰিক্যাল ইকুইপমেন্টত যদি জুই লাগে তেনেহলে কোন ধৰণৰ ফায়াৰ এক্সটিংগুইশাৰ আমি ব্যৱহাৰ কৰিম হেলন টাইপ ফৰ্ম টাইপ গ্যাস কাৰ্ট্ৰিজ টাইপ স্টোৰড প্ৰেছাৰ টাইপ এটা আমি সকলোৱে জানো ইলেকট্ৰিক্যাল হলে আমি হেলন টাইপ যেটো মানে ফায়াৰ এক্সটিংগুইশাৰ আছে হেতুহে আমি ব্যৱহাৰ কৰো কেতিয়াও জুই যদি কাৰেন্টৰ থ্ৰুদি জুই লাগে কেতিয়াও আমি পানী ব্যৱহাৰ নকৰিম এটো সদায় আমাৰ মেমৰিত থাকিব লাগিব Next question আছে which personal protective equipment is used for the protection from fumes fumes মানে ধৰা মানে fumes মানে এটো তোমালোকে নিশ্চয় জানা smoke type মানে বাষ্প আৰু which personal protective equipment PP is used for the protection from fumes মানে smoke মানে জুই জ্বলা যেনেকা জুই তারপর আমি কি ব্যবহার কৰি আমি মানে নিজকে হাৰিব পাৰিম বা নিজে বাচিব পাৰিম এফ্ৰন goggles ear marks nose marks এটো কি হ'ব nose marks next question what is the full form of BIS or full form কি আমি সদায় দেখা পাও BIS SI এনেক আমি ক্যাপিটাল লেটাৰত দেখা পাও কিন্তু কোন আমি এটো ভালকে নাচাও যে BIS মানে কি হয় ফুল ফর্মটো কি ইয়াত আছে বোর্ড অফ ইন্ডিয়ান স্ট্যান্ডার্ড Bureau of Indian Standard, Board of International Standard, Bureau of International Standard. গতিকে আমাৰ আনসাৰটো হ'ব Board of Indian Standard. Next question to আছে which method is used to lift and move heavy loads? To কি কৈছে which method is used কোনটো পদ্ধতি আমি ব্যৱহাৰ কৰিম to lift and move heavy loads? lift and move heavy loads মানে ইফালৰ পৰা ইফালৰ মানে মুভ কৰাৰ কাৰণে কোনটো পদ্ধতি আমি ইউজ কৰিম winches cranes and slings layers and rollers machine moving platforms এটা আমি সকলে জ্ঞাত যে ক্ৰেন and slings ৰ থ্ৰু দেহে বস্তু এটা ইফালৰ পৰা ইফালে যেটো হেভি লোড হয় আমি মানে মানে ট্ৰান্সফাৰ কৰাৰ কাৰণে মুভ কৰাৰ কাৰণে ইউজ কৰো কি answer hobo B crane and slings next question to ase what is starving in extinguishing of fire starving mane fasting mane onahari mane what is starving in extinguishing of fire adding fuel to the fire using water to cool the fire removing fuel element from the fire preventing oxygen supply to the fire so yate koise mane jui ফাস্টিং হৈ আছে তাৰ মানে জুই মানে এক্সটিংগুইশিং অফ ফায়াৰৰ কাৰণে একদম পুৰা ৰেডি হৈ আছে তেনেহলে আমি কি কৰিম ৰিমুভিং ফুয়েল এলিমেন্ট ফ্ৰম দা ফায়াৰ যিখিনি এলিমেন্ট মানে তাতে জুই জ্বলাৰ কাৰণে লাগি আছে মানে তাতে আছে সেই বস্তুখিনি তাৰ পৰা যদি আমি ৰিমুভ কৰি দিও তেনেহলে আমাৰ কি হ'ব জুই অটোমেটিক্যালি কি হ'ব নমাই যাব বন্ধ হৈ যাব এটো আনসাৰটো হ'ব সি ৰিমুভিং ফুয়েল এলিমেন্ট ফ্ৰম দা ফায়াৰ নেক্সট কোৱেশ্চন আছে which type of occupational health hazard is caused for infection electrical hazard biological hazard physical hazard pathological hazard eto ki hobo B biological hazard er karone ki koy occupational health hazard amar karone infection hoy biological hazard to monot rakhiba next question to ase what immediate action should be taken to rescue the victim if he is still in contact with the electrical power supply what immediate action hunkale am ki action lom should be taken to rescue the victim mane ki boli hua mane akraman hua jijon manu tok mane taken to rescue the victim ki korim tok mane action ki lom tor uporot if he is still in contact with the electrical power supply bortomanoloi teo পাওয়ার সাপ্লাই যেটো ইলেকট্রিক্যাল পাওয়ার সাপ্লাইৰ লগত কি হৈছে কন্টাক্ট হৈ আছে লাগি আছে ধৰি আছে তাৰ মানে তেনেহলে কি কৰিম পুল অর পুশ হিম ফ্রম দা কন্টাক্ট বাই হ্যান্ড
তো পুল বা পুশ ধাক্কা মাৰিম নেকি বা টানি আনিম নেকি কণ্টেক্ট বাই হেণ্ড নিজৰ হাতেৰে এইটোতো হ'বই নোৱাৰে ইনফৰ্ম ইউৰ অথৰিটি এবাউট দিছ ইলেক্ট্ৰিকেল শ্বক তোমাক অথৰিটিক জনাবা নেকি ইনফৰ্ম কৰিবা নেকি যেনেকুৱা এনেকুৱা ইলেক্ট্ৰিকেল শ্বক হৈ আছে বুলি এতিয়াও নহ'ব কল ছামৱান ফৰ হেল্পিং টু ৰিমুভ হিম ফ্ৰম কণ্টেক্ট কাৰোবাক মাতি আনি তেওঁক যে লাগি আছে সেইটো কম নেকি সেইটোও নকম ব্ৰেক দ্য কণ্টেক্ট বাই চুইচিং অফ দ্য ছাপ্লাই আমি ব্ৰেক দ্য কণ্টেক্টটো ব্ৰেক কৰাৰ কাৰণে চুইচিং অফ দ্য ছাপ্লাই য'ৰ পৰাই কাৰেণ্টটো গৈছে তাতে আমি মেইন চুইচ যিটো আছে সেইটো আমি বন্ধ কৰিলে কি হ'ব ইমিডিয়েট একশ্যনটো হৈ যাব আমি এইটোতো জানোৱে সকলোৱে জানো তথাপি ইয়াতে কি ধুনীয়াকৈ বস্তুটো বুজাই দিছে গতিকে আমি সদায় মনত ৰাখিব লাগিব কাৰোবাক শ্বৰ্ট কৰিলে বা কাৰোবাক কাৰেণ্ট যদি মানে কৰে তেনেহ'লে আমি তেওঁক ধাক্কা দি টানাটানি কৰি একো কৰিব নোৱাৰিম নিজৰো তাতে আমি কি লাগি থাকিম গতিকে আমি যদি কাৰেণ্টত কাৰোবাক কেতিয়াবা যদি শ্বৰ্ট বা এনেকুৱা যদি লাগি থকা দেখা পাওঁ গম পাওঁ তেনেহ'লে আমি ফাৰ্ষ্ট কাম কি হ'ব আমি যাই ইয়াৰ চুইচটো ক'ত আছে মেইন চুইচটো আমি বন্ধ কৰিব লাগিব নেক্সট কুৱেশ্যনটো আছে হুইচ কণ্ডিশ্যন অফ দ্য ভিক্টিম ইজ ৰেফাৰ্ড এজ কমা ষ্টেজ ইয়াতে তোমালোকক মই কমেণ্টত এটা বস্তু বিচাৰিছোঁ কমা যিটো মই লিখিছোঁ কমাৰ ফুল ফৰ্মটো কি তোমালোকে মোক কমেণ্টত জনাবা কমা ষ্টেজত ভিক্টিম যিজন থাকিব তেওঁ কি কণ্ডিশ্যনত মানি কৰা হয় আনকনচিয়াছ বাট কেন ৰেছপন্স টু কল আনকনচিয়াছ সেন্সলেছ মানে অচেতন বাট কেন ৰেছপন্স টু কল কনচিয়াছ মানে সচেতন ব্ৰেথিং বাট কেন নট ৰেছপন্স টু কলছ লাই টোটেলি সেন্সলেছ এণ্ড ডো নট ৰেছপন্স টু কলছ তাৰমানে লাই টোটেলি মানে একদম মানে নিৰ্ভৰে কৰিব সেন্সলেছ নিৰ্ভৰহীন এণ্ড ডো নট ৰেছপন্স টু কল মানে কোনো ধৰণৰ গুৰুত্ব নাই তো গতিকে এনচাৰটো হ'ব লাই টোটেলি সেন্সলেছ এণ্ড ডো নট ৰেছপন্স টু কলছ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এই কমাৰ কুৱেশ্যনটো মানে সদায় আহি থাকে গতিকে এইটো তোমালোকে ভালকৈ চাবা হা আৰু কমা যিটো হয় এইটোৰ ফুল ফৰ্মটো কি মোক কমেণ্টত জনাবা নেক্সট কুৱেশ্যনটো চোৱা ইন কেছ অফ আৰ্ক ৱেল্ডিং ওৱান শুড প্ৰটেক্ট হিজ আই বাই ইউজিং ইন কেছ অফ আৰ্ক ৱেল্ডিং আমি ৱেল্ডিং জানো ৱেল্ডিং দুই ধৰণৰ আৰ্ক ৱেল্ডিং গেছ ৱেল্ডিং ওৱান শুড প্ৰটেক্ট হিজ আইজ বাই ইউজিং এজনে যদি তেওঁৰ আইটো মানে প্ৰটেক্ট কৰাৰ কাৰণে কি ব্যৱহাৰ কৰিব ডাৰ্ক গ্লাছ স্ক্ৰীণ ছান গগলছ মাস্ক ক্লিয়াৰ গ্লাছ ডাৰ্ক গ্লাছ স্ক্ৰীণ যিটো গ্লাছ ইউজ কৰিলে আমি একোৱে দেখা নাপাম যেতিয়া আমি ৱেল্ডিং কৰিম তেতিয়াহে আমি দেখা পাম টেক কৰাৰ পিছতহে আমি দেখা পাম ৱেল্ডিং কৰাৰ পিছত আমি দেখা পাম ছান গগলছ যিবিলাক সেইবিলাকতো হ'বই নোৱাৰে মাস্ক নহয় ক্লিয়াৰ গ্লাছো নহয় গতিকে আমাৰ এনচাৰটো হ'ব ডাৰ্ক গ্লাছ স্ক্ৰীণ নেক্সট কুৱেশ্যনটো আছে হোৱাইল গ্ৰাইণ্ডিং ওৱান মাষ্ট ইউজ যেতিয়া আমি গ্ৰাইণ্ডিং কৰিম তেতিয়া আমি কি ইউজ কৰিব লাগিব ডাৰ্ক গ্লাছ স্ক্ৰীণ ছান গগলছ মাস্ক ছেফটি গগলছ ইয়াতে হ'ব মাস্ক নেক্সট কুৱেশ্যনটো আছে হুইচ ওৱান অফ দ্য ফলোয়িং ফায়াৰ এক্সটিংগুইশ্বাৰ ইজ সুইটেবল ফৰ এ লাইভ ইলেক্ট্ৰিকেল ফায়াৰ যদি লাইভ ইলেক্ট্ৰিকেল কাৰেণ্ট আছে তাতে জুই জ্বলিছে তেনেহ'লে তলৰ কোনটো ফায়াৰ এক্সটিংগুইশ্বাৰ আমি সুইটেবল বুলি ভাবিম হেলন ৱাটাৰ ফৰ্ম লিকুইফাইড কেমিকেল এইটো আমি হেলন এনচাৰটো হ'ব হেলন নেক্সট কুৱেশ্যন ইন হুইচ টাইপ অফ ফায়াৰ বোথ ফৰ্ম এণ্ড পাউডাৰ ফায়াৰ এক্সটিংগুইশ্বাৰ কেন বি ইউজড ইন হুইচ টাইপ অফ ফায়াৰ কোন ধৰণৰ জুইত বোথ ফৰ্ম এণ্ড পাউডাৰ ফৰ্ম জাতীয় বা পাউডাৰ জাতীয় ফায়াৰ এক্সটিংগুইশ্বাৰ যিটো আছে আমি ব্যৱহাৰ কৰিব পাৰোঁ ক্লাছ এ ফায়াৰ ক্লাছ বি ফায়াৰ ক্লাছ চি ক্লাছ ডি ফায়াৰ এনচাৰটো হ'ব ক্লাছ বি ফায়াৰত ফৰ্ম এণ্ড পাউডাৰ ফায়াৰ এক্সটিংগুইশ্বাৰ কেন বি ইউজড আমি ব্যৱহাৰ কৰিব পাৰোঁ নেক্সট কুৱেশ্যনটো আছে হুইচ ইজ দ্য এক্সাম্পল অফ মেণ্ডেটৰী চাইন ফ্ৰম দ্য ফলোয়িং ছেফটি চাইন এক্সাম্পলছ হুইচ ইজ দ্য এক্সাম্পল অফ মেণ্ডেটৰী চাইন মেণ্ডেটৰী মানে একদম মানে জৰুৰত লাগেই এক্সাম্পল আছে এক্সাম্পল অফ মেণ্ডেটৰী চাইন ফ্ৰম দ্য ফলোয়িং ছেফটি চাইন এক্সাম্পলছ কি কৈছে ৰিস্ক অফ ইলেক্ট্ৰিকেল শ্বক ৱেৰ হেড প্ৰটেকশ্যন corrosive substances smoking prohibited এনচাৰটো হ'ব ৱেৰ হেড প্ৰটেকশ্যন মেণ্ডেটৰী এইটো লাগিবই এক্সাম্পল এটা মেণ্ডেটৰী চাইন ফ্ৰম দ্য ফলোয়িং ছেফটি চাইন এক্সাম্পল তলত দিয়া এক্সাম্পলৰ ভিতৰৰ পৰা কোনটো মেণ্ডেটৰী চাইন হয় এইটো হ'ব ৱেৰ হেড প্ৰটেকশ্যন
নেক্সট কুৱেশ্যনটা আছে হুইচ ওৱান ইজ নট এ প্ৰহিবিশ্যন টাৰ্ম ইউজড ইন দ্য ফলোয়িং কোনটো প্ৰহিবিশ্যন টাৰ্ম নহয় ইউজড ইন দ্য ফলোয়িং স্মোকিং এণ্ড নেক ফ্লেম ডো নট এক্সটিংগুইছ উইথ ৱাটাৰ পেডেষ্ট্ৰিয়ান ক্ৰছিং ৱেৰ আই প্ৰটেকশ্যন এনচাৰ হ'ব ৱেৰ আই প্ৰটেকশ্যনটো কি নহয় not a prohibition term used in the following. Next question is which of the following sign will indicate danger for 15 volt ball for 15 volt যেটো আছে হেতু সাইনে কি ইন্ডিকেট করে prohibition sign mandatory sign warning sign information sign এটো warning sign danger হয় danger থাকলে এটো warning sign হয় next question আছে which type of shape is used for displaying the no smoking prohibition sign কেনকা শেপ ইউজ করা হয় ডিসপ্লেইং করা হয় মানে লগোয়া থাকে নো স্মোকিং প্রহিবিশন যেটো সাইন থাকে নো স্মোকিং অর কেনকা থাকে রেক্টেঙ্গুলার সার্কুলার স্কোয়ার ট্রায়াঙ্গুলার অ্যান্সারটো হ'ব সার্কুলার টাইপ যদি তোমার শেপৰ ডিসপ্লে লগোৱা থাকে তেনেহলে ভাবিব লাগিব ইয়াতে নো স্মোকিং তাৰ মানে ইয়াত স্মোকিং কৰা মানা আছে নেক্সট কোৱেশ্চন আছে the color used for displaying the prohibition sign is কেনকা কালার ডিসপ্লেইং এর কারণে মানে নিষেধাজ্ঞ যেটো সাইন আছে এটো ই করা হয় ইউজ করা হয় ডিসপ্লে করা হয় রেড বর্ডার এন্ড ক্রস বার ব্ল্যাক সিম্বল এন্ড হোয়াইট ব্যাকগ্রাউন্ড এটো অ্যানসার হবে রেড বর্ডার এন্ড ক্রস বার রেড বর্ডার থাকিব এন্ড ক্রস বার থাকিব ব্ল্যাক সিম্বল থাকিব এন্ড হোয়াইট ব্যাকগ্রাউন্ড থাকিব এটো অ্যানসার বহুত ইম্পর্টেন্ট কোশ্চেন হয় এটো নেক্সট কোশ্চেন তো সা which type of safety sign indicate that it must be done তলৰ কোনটো সেফটি সাইন ইন্ডিকেট কৰে যে এটো মাস্ট বি ডান কৰিবই লাগে তাৰ মানে prohibition signs mandatory signs warning signs information signs mandatory যেটো শব্দ আছে mandatory sign আছে লিখা এই বস্তুটো আমি তাৰ মানে কি কৰে সেফটিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিবই লাগিব এটো আমি কি কৰিব নোৱাৰো নেগলেক্ট কৰিব নোৱাৰো যে এটো মই নামানো ই কৰো এনেকা কোনো ধৰণৰ মানে ই নাথাকে mandatory মানে mandatory এটো লাগিবই কৰিবই লাগিব তাৰ মানে গতিকে এটো মনত ৰাখিবা নেক্সট কোৱেশ্চন which is used to protect eyes while grinding যেতে আমি গ্ৰাইন্ডিং কৰিম তেতে আমি কি ব্যৱহাৰ কৰিম চকুটো প্ৰটেক্ট কৰাৰ কাৰণে এপ্ৰন shoes helmet goggles এটো তোমালোকে নিশ্চয় জানা এটো আনসাৰ কি হ'ব goggles Next question is what is the first aid for the third degree burns? Third degree burns ot ki first aid ব্যবহার করা হয় apply cream bandage flush with a damp cloth cover with a damp cloth answer to ki hobo cover with a damp cloth first aid third degree burn যেটো আছে এটোৰ কাৰণে cover with a damp cloth ব্যবহার করা হয় আজিৰ ভিডিওটোৰ সেফটিৰ লাস্ট কোৱেশ্চনটো হল what is the first aid for the second degree burns third degree গল এটো second degree burner ক্ষেত্ৰত first aid কি ব্যবহার করা হয় এটো হ'ব flush with a damp cloth apply cream এবিলাক নহয় flush with a damp cloth second আৰু third দুটা ডিফারেন্স আছে third হলে cover with a damp cloth আৰু second হলে flush with a damp cloth গতিকে আইটিআই ৰিলেটেড যিকোনো তথ্যৰ বাবে বা যিকোনো কোৱেশ্চন আনসাৰৰ বাবে মোৰ ইউটিউব চেনেলটো সকলোৱে সাবস্ক্ৰাইব কৰিবা লগতে লাইক কমেন্ট শেয়াৰ কৰিবা ধন্যবাদ